নমস্কাৰ, মই উৎপল। ৰাউণ্ড দ্য ক্লক লৈ আপোনাক স্বাগতম। আৰম্ভণিতে আজি চাই লওক মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টিৰ এটা বিশেষ ভিডিঅ'। কৰিবলৈ আহিব লগা হৈছে, ইয়াত আপোনালোকে এটা সৰু লাইন দেখুৱাইছোঁ এতিয়া, আৰু বিভিন্ন জেগাত এনেকুৱা হেৰি হৈ আছে। আপোনালোকে সকলোৱে চাই লওক, পানী আজি আমি বিল আছিল খেনা অসম মৰিগাঁও জিলা সমিতিৰ। আমাৰ নিজৰ ককাই স্বপনা ঘৰলৈ আহিছিলোঁ, আৰু স্বপনা ঘৰ হৈছে জাগিৰোড সমষ্টিৰ অন্তৰ্গত বাগজাব গাঁৱৰ তেখেতে নিবাসী। কিন্তু আমি আচৰিত হ'লোঁ যে আমি তেখেতৰ ঘৰত গৈছিলোঁ যে পানী দিবলৈ কাৰণে, কিন্তু তেখেতে আচৰিত এটা উত্তৰ দিলে। আমি সমান্তৰালভাৱে দেখিবলৈ ৰাজপথৰে চাওক, পানী যিখিনি সময়ত অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰে জল জীৱন আঁচনিত আমাক কোটি কোটি টকা তেখেতলোকে ব্যয় কৰে, কিন্তু সেইখিনি সময়তে কিন্তু অসমৰ লগতে এজন পতাপীশালী মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া সমষ্টিত কিন্তু আজি ৰাতিপুৱা খোৱা পানীৰ কাৰণে তেখেতলোকে কিন্তু মৰিছে। আজি উত্তৰ দিয়ক, আজি উত্তৰ দিয়ক পীযুষ হাজৰিকা ডাঙৰীয়া। চাওক, পঁচাশী বছৰীয়া ককা আইতাই আহিছে আজি পানী দিবৰ কাৰণে বাল্টি লয়। এয়া পানী নিব আহিছোঁ। চাওক দেউতা, আপুনি এনেকৈ সদায় পানী নিবলৈ আহেনে? আহে, আহোঁ। খাব নাপালেতো আহিবই লাগিব, দমকল দুটা আছে পানী। এতিয়া নেক্সট দুটা দমকল আছে পানী নোহোৱা হয়। আপোনালোকে পানীৰ অভাৱটো কিমান দিনৰ পৰা হৈ আছে? পানীৰ অভাৱটো মানে আমাৰ দমকলত পানী ওলাই আছে আজি প্ৰায় 10-15 দিনৰ পৰা, একেবাৰে পানী নাই। আপোনালোকৰ বিভাগৰ কৰ্তৃপক্ষ কিবা খা খবৰ লৈছে? একো নলয় মন্ত্ৰী ডাঙৰীয়া, একো নলয়। আপোনালোকৰ ঘৰত মেৰামতি কৰে আহে আৰু পানী নাই। আপোনালোকৰ ঘৰত যে জল জীৱন আঁচনি যে কিবা টেপ এটা বহাইছিলে, অৰিহণা লৈ পোষ্টটো বহাই থৈছো পানী পোষ্ট, কিন্তু পানী আজি লৈ নাই। বৰ্তমান ব্যক্তিগত মানুহে আপোনালোকক সহায় কৰি আছে আজি 15 দিনমানৰ পৰা, তেওঁলোকে পানী দিয়ে। যদি তেওঁলোকে নিদিয়ে আপোনালোকৰ কেনেকুৱা অৱস্থা? তেতিয়াহ'লে আমি খাবলৈ পৰা মৰিলো। এই দৃশ্য জাগিৰোড সমষ্টিৰ অন্তৰ্গত বাগজাব গাঁৱৰ। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ সমষ্টিৰ অন্তৰ্গত এই গাঁওখনত 15 দিন ধৰি পানীৰ বাবে হাহাকাৰ গাঁওবাসীৰ। ঘৰে ঘৰে দমকল আছে কিন্তু পানী নাই। গাঁওখনৰ মাত্ৰ এঘৰতেই উপলব্ধ এতিয়া পানী। তাৰ পৰাই গাঁওবাসীয়ে বিগত 15 দিন ধৰি সংগ্ৰহ কৰিব লগা হৈছে পানী, কিন্তু সঁহাৰি নাই চৰকাৰ আৰু প্ৰশাসনৰ। ৰাউণ্ড দ্য ক্লকৰ ডাঙৰ খবৰত আজি জনসংকটৰ সবিশেষ কাহিনী। পীযুষ হাজৰিকাৰ সমষ্টিত পানী নাই। খোৱা পানীৰ বাবে জাগিৰোডৰ বাগজাব গাঁৱৰ ৰাইজ নিৰ্ভৰশীল এটা পৰিয়ালৰ ওচৰত। গাঁওখনৰ মাত্ৰ এঘৰত উপলব্ধ পানীৰে এতিয়া ডিঙিৰ পিয়াহ মাৰিব লগা হৈছে গাঁওবাসীয়ে। গা ধোৱা অথবা কাপোৰ ধোৱা আদি কামৰ বাবে গাঁওবাসী যায় নদীলৈ। খোৱা বোৱা কৰা বাচন বৰ্তন বস্তাত ভৰাই নদীলৈ লৈ যায় গাঁওবাসীয়ে। ঘৰলৈ আলহী আহিলেও গাঁওবাসীয়ে ক'ব লগা হয় এখন কাঁহীতেই লওক ভাত দালি আৰু ভাজি, কাৰণ বাচন ধোৱাটো বাদেই খাবলৈও নাই পানী। শুনক কি কয় গাঁওবাসীয়ে। প্ৰায় পানী মানুহৰ নাই, গতিকে আমি আৰু খোৱা পানীখিনিতো হাহাকাৰে বাচন ধোৱা হেৰি কৰা চব মানে বাচনো ভৰাই লৈ যাওঁ নদীলৈ, গাঁও নগৈ আৰু কাপোৰো ধোওঁ নদীতে, সকলোখিনি কৰোঁ। আপোনালোকৰ ঘৰত আলহী আহিলে কি কৰে? আলহী আহিলে কওঁ অকণমান ভালকৈ মানে আৰু যাতে এখন পাততে ভাত তৰকাৰী ভাজি চব দিব পাৰোঁ। এনেই আপোনালোক কোন সমষ্টি? জাগিৰোড সমষ্টি। এনেই আপোনালোকৰ পঞ্চায়ত কি পৰে? বাগজাব পৰে। এনে আপোনালোকে ওপৰৰ সংশ্লিষ্ট বিষয়াক বা আপোনাৰ গাঁও পঞ্চায়তৰ প্ৰতিনিধিক কিবা জনাইছিলে নে পানী যেন অসুবিধা হৈছে বুলি? আগতে তেখেতলোকে যে এনেকৈ সদায় পানী নিবলৈ আহেনে? আহে, আহোঁ। খাব নাপালেতো আহিবই লাগিব, দমকল দুটা আছে পানী। এতিয়া নেক্সট দুটা দমকল আছে পানী নোহোৱা হয়। আপোনালোকে পানীৰ অভাৱটো কিমান দিনৰ পৰা হৈ আছে? পানীৰ অভাৱটো মানে আমাৰ দমকলত পানী ওলাই আছে আজি প্ৰায় 10-15 দিনৰ পৰা, একেবাৰে পানী নাই। আপোনালোকৰ বিভাগৰ কৰ্তৃপক্ষ কিবা খা খবৰ লৈছে? একো নলয় মন্ত্ৰী ডাঙৰীয়া, একো নলয়। আপোনালোকৰ ঘৰত মেৰামতি কৰে আহে আৰু পানী নাই। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া জলসংকট। এই দৃশ্য তামোলপুৰৰ 1 নং গাঁৱৰ ডুঙাৰ গাঁৱৰ। গাঁওখনত খোৱা পানীৰ বাবে আছে এটাই মাত্ৰ কুঁৱা, আৰু সেই কুঁৱাৰ পৰা পানী সংগ্ৰহ কৰিবলৈকে পুৱাৰ পৰা দীঘলীয়া শাৰী গাঁওবাসীৰ। আটাইতকৈ বেছি জলসংকট এতিয়া স্মাৰ্ট চিটি হ'বলৈ গৈ থকা গুৱাহাটীত। গুৱাহাটীত এতিয়া প্ৰান্তে প্ৰান্তে খোৱা পানীৰ অভাৱ। চাই লওক গুৱাহাটীৰ ভিন্ন প্ৰান্তৰ কেইটামান দৃশ্য। ক'ৰ পৰা আহে আচলতে পানী? এই পানীটো আছে মানে আমাৰ পাণবজাৰৰ পৰা, আমাৰ ইয়াতে পাব্লিক হেল্থলৈকে আহে। ইয়াৰে পৰা মন্দিৰটো তাৰমানে চাফা কৰিবৰ কাৰণে আৰু এই পাইপটো আনে, কিন্তু আমাৰ ইয়াতে যিহেতুকে পানীখিনি নাই আৰু সেইকাৰণে আমাক এইখিনি মানুহক তাৰমানে পানীখিনি দিয়ে আৰু। মানে এই যিটো পানী আপোনালোকে ব্যৱহাৰ কৰে, এইটো মানে মন্দিৰৰ পানী হয় এইটো? অঁ, আমাৰ মানুহৰ কাৰণে নহয়, পাব্লিকৰ কাৰণে নহয়, মন্দিৰৰ কাৰণে। তথাপিতো আমাৰ যিহেতুকে ইয়াতে নিজৰা বা কুঁৱা একো এটা নাই, সেইকাৰণে আমাকো দিয়ে আৰু খাবৰ কাৰণে।
খোৱা পানী কিনি কিনি গৈছো হাৰি হে হাৰি হে স্বামী এই সিদ্ধাৰ্থই নিদিয়ে খোৱা পানী হে খোৱা পানী তেলুৱা হৈছো পানী কিনি আনি হে স্বামী হে স্বামী খোৱা পানী সমস্যা কেনে খোৱা পানী নাথাকেই পানী নাপায় পানী আমি কিনি কিনি পানী খাওঁ যিহেতু নিৰ্বাচন আহি আছে পৌৰ নিগমৰ গুৱাহাটীত জলসংকট এক হাজাৰ লিটাৰ খোৱা পানী এতিয়া 300 টকাৰ পৰা 450 টকাৰ ভিতৰত কিনিবলগীয়া হৈছে গুৱাহাটীবাসীয়ে খবৰ নাই চৰকাৰৰ কিন্তু তাৰ বিপৰীতে জল জীৱন মিছনক লৈ সফলতাৰ জাহিৰ কৰিবলৈ এৰা নাই শাসক পক্ষই চাই লওঁ আহক কেন্দ্ৰীয় চৰকাৰৰ আঁচনি জল জীৱন মিছন কিদৰে ফ্লপছত পৰিণত হৈছে অসমত ভাৰত চৰকাৰৰ জলশক্তি বিভাগৰ ৱেবছাইটৰ তথ্য অনুসৰি অসমৰ 34.75% পৰিয়ালৰ ঘৰতে আছে খোৱা পানীৰ টেপ তাৰ বিপৰীতে গোৱা তেলেংগানা আন্দামান নিকোবৰ পণ্ডিচেৰী হাৰিয়ানা আদি ৰাজ্যত 100% ঘৰতে সংযোগ হৈছে খোৱা পানীৰ টেপ পঞ্জাব গুজৰাট হিমাচল প্ৰদেশ বিহাৰ আদি ৰাজ্যত 90%ৰ পৰা 99% ঘৰতে আছে খোৱা পানীৰ টেপ আনকি উত্তৰ পূবৰ ৰাজ্য মণিপুৰত 65.08%, অৰুণাচল প্ৰদেশত 61.30% আৰু মিজোৰামত 51.85% ঘৰতে সংযোগ হৈছে খোৱা পানীৰ টেপ কিন্তু তাৰ বিপৰীতে অসমৰ 63,35,015 পৰিয়ালৰ ঘৰৰ ভিতৰত খোৱা পানীৰ টেপ সংযোজন হৈছে মাত্ৰ 22,01,623 পৰিয়ালৰ এয়াই হৈছে জল জীৱন মিছনৰ অসমত সফলতাৰ কাহিনী যাৰ পৰিণতিত এতিয়া খোৱা পানীৰ বাবেও হাহাকাৰ লাগিছে অসমত ধন্যবাদ আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান ৰাউণ্ড দ্য ক্লক